হাত শিঙিমাৰীত গণৰাজ্য দিৱসৰ ব্যাপক প্ৰস্তুতি জিলা তথা আৰক্ষী প্ৰশাসনৰ। আগন্তুক গণৰাজ্য দিৱসৰ মাজত মাত্ৰ কেইটামান দিন বাকী। সষ্টম হৈ পৰিছে দক্ষিণ শালমাৰা মানকাছৰ জিলা তথা আৰক্ষী প্ৰশাসন। প্ৰায় এমাহ ধৰি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ৰখা খাৰুৱা বান্ধা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত আজি কেইবাদিন ধৰি স্কাউট গাইড, মাৰ্চ পেড আৰু জাতীয় সংগীত অনুশীলন কৰাত ব্যস্ত হৈ পৰিছে দক্ষিণ শালমাৰা মানকাছৰ আৰক্ষী প্ৰশাসনৰ লগতে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে। কোনো দুষ্কৃতিকাৰীয়ে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা বা কুঠাৰঘাত ঘটাব নোৱাৰে তাৰ প্ৰতি চোকা নজৰ ৰাখিছে জিলাখনৰ আৰক্ষী প্ৰশাসনে। আমাৰ ক্ষেত্ৰত এনেকুৱা যে আমাৰ আমি ইণ্টেলিজেঞ্চ গেলেৰিটো আমি ৰাখিছোঁ, ইণ্টেলিজেঞ্চটো আমি কালেক্ট কৰি চাইছোঁ আৰু প্লাছ হৈছে কি আমি কনফাৰ্ম হৈছোঁ সেইবোৰক আগন্তুক গণতন্ত্ৰ দিৱস উপলক্ষে আমি এলাৰ্ট কৰিছোঁ আৰু প্লাছ হৈছে কি আমি কিছুমান ঠাইত আমি নাকা চেকিং আমি লগাইছোঁ কিছুমান এৰিয়াবোৰত। কিবা আশংকা আছে নেকি? না, আমি আশংকা আমি কৰা নাই, তেতিয়াও আমি আমাৰ প্ৰিভেটিভ মেজাৰ্ছ কাম কৰিছোঁ। পুলিচৰ মানুহ আছে, আমাৰ আসাম পুলিচৰ বেটেলিয়নৰ মানুহ আছে, হোমগাৰ্ডছ আছে, আমাৰ ষ্টুডেণ্টছ আছে, তেওঁলোকৰ লগত লৈ পেলাই যোৱা 20 তাৰিখ অৰ্থাৎ যোৱাকালিৰ পৰা আৰম্ভ কৰা হৈছে 24 তাৰিখলৈকে পেৰেড প্ৰেক্টিছ চলিব, মৰ্ণিং আৰু ইভিনিং দুটা ছেক্টৰ, অকল 25 তাৰিখৰ দিনটো পেৰেড প্ৰেক্টিছ নকৰে পেৰেডৰ ফাইনেল পেৰেড। ত' আমাৰ 5 দিনৰ কাৰ্যসূচীৰে আমি ইয়াত পেৰেডৰ প্ৰগ্ৰামটো আৰম্ভ কৰা হৈছে। দেখা গৈছে হাতিঙিমাৰীৰ পৰা ফৈদুল ইছলামৰ প্ৰতিবেদন। আজিৰ খবৰ।